ফুল প্রিয়তমা তোমার খোপাত, ফুল ফুলক হৃদয়ে ফুল, নাহর পাতত মেঘর ছায়ায় নাচক আজি, মন আকাশত ডাৱৰে ফুল ফুলক আজি, নাহৰ পাতত মেঘৰ This is my favorite song. By Zubinda, kuna kuna ei gantu bhal pa tolot comment koribo. Moi baru 1% gantu gabo pora nai, tothapi chesta korisilum. Oi gaiso na gaiso e tu pasor kotha gantu mul bahut bhal lage. Na hor patot meghol saya na so kaji mona kakhot daorore phul phulo kaji. Easy to lyrics ase, easy to kotha. Ooh, ji dhuniya ka Zubin Garg ka gay. Mua to ekke bara thakibo noarum sar. Thik koiso de, eya hoise amar Ohomor gaurab Zubin Gargor ganor power. Jehetu prothom khini khotom hol, sar, Ohomot etia dekha dia eta bemar, sokur bemar. Manuhor ronga ronga hoi jay sokur bilak, apunar hoise moi logot asu muru hoi goise, khojua thake, kamuri thake. বর্তমান যুগত আমি কি কি বস্তু দেখা পাইছো, খাতারা পরিস্থিতি, তার পাছত করোনা আহিলে কিমান খাতারা পরিস্থিতি, লকডাউন, করোনা, মাস্ক পিন্ধা, ইফালে স্যানিটাইজ করা, লকডাউনের সময় টিকাকরণ প্রক্রিয়া, ভ্যাকসন, ভ্যাকসিন দিয়া, ইতিমধ্যে অলরেডি আমি এই খাতারা খাতারা বস্তু বিলাক দেখিলুঙে। হ্যাঁ, এবুরৰ লগত হেবুরৰ রিলেশন কি? কই আছো স্যার, বহুত কবলে বাকি আছে। ও পাই কি হয় হয়ো? আরো বহুত আছে স্যার, সানস্লিক শ্যাম্পুর দ্বারা বিয়া ভঙা কার্য, মানুষ কাটি, ফ্রিজত ভরা ধোয়া কার্য, এইবোৰৰ পৰা আৰম্ভ কৰি সকলো বিষয় সামৰি একেবাৰে শেষত বিলাহী দাম 200 টকা কেজি হোৱালৈকে আমাৰ চকুৱে, দুয়োটা চকুৱে দেখি আছে। এই যে স্যার, লকডাউনৰ পৰা আৰম্ভ কৰি কৰোনা ভাইৰাছৰ পৰা আৰম্ভ কৰি বিলাহী কেজি 200 টকা হোৱালৈকে আজব আজব ঘটনা পৰিঘটনাবিলাক আমাৰ চকুকেইটাই নিক্ষেপ কৰিব পৰা নাই, হজম কৰিব পৰা নাই, যাৰ ফলস্বৰূপে চকুত হৈ গৈছে, ঘটি গৈছে বিকৃতি, হৈ গৈছে চকু বেমাৰ, হৈ গৈছে ৰঙা ৰঙা খজুৱাইছে, বিষাইছে এচেপ্তা এচেপ্তা। চকুৰ বেমাৰ কিয় হৈছে এই কিতাই কলে? হব এটা কথা কম আৰু বহুত দিনৰ মূৰত খতম, বাই বাই টাটা, গুড বাই, ফিনিশ। অকে স্যার, ফিনিশ। দে তেনে মৰমৰ গাইসকলে, এইকেইটা কলে এইকেইটা কথা কিনো শুনিবি কিনো নুশুনিবি, ভালে লাগিলে বাৰু। অৱশ্যে এইটো ঠিক নহয়, এইকেইটা জাষ্ট কমেডি কৰিছে। এই বেমাৰটো আচলতে বৰ্তমান সময়ত বাঢ়ি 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 গৈ আছে, আমাৰ ফালেতো পূৰা হৈছে। ক'ত ক'ত বেমাৰটো হৈছে তলত কমেণ্ট কৰিবচোন।
হোৱাটো বহুতে গম পায়, ইয়াৰ চাল চৰণ, ইয়াৰ কেনেকুৱা ধৰণৰ লক্ষণ, কি হয় কি নহয়, আচলতে এইটো আমি জানিব পৰা মতে এইটো এটা ভাইৰাছে হয় বোলে। চকুত চকু চালে নহয়, ইয়াৰ চকুৰ পৰা সিয়াৰ চকুৰ, মানে ভাইৰাছৰ দৰেহে, ইয়াৰ যদি হৈছে ইয়াৰ পৰা ইয়াৰ চকুত চুই মোৰ চকুত চলোঁ, তো এনেকুৱা ধৰণে বোলে এইটো সংক্ৰমিত হৈ থাকে। একো নাই, বেছি ভয় খাব নালাগে, 2-3 দিনত ঠিক হৈ যাব। যদি ঠিক নহয় ওচৰৰ ডক্টৰক দেখাই মেলি, চকুৰ চিকিৎসকক দেখাই মেলি দৰৱ পাতি লৈ ল'ব, ভাল হৈ গৈছে। আমাৰ মনত এনেকে ভাল হৈ গৈছে। অকে অকে দে, চকুৰ বেমাৰ খতম, এতিয়া লাষ্ট পৰ্যায়ত পাছোগে কিবা এটা স্পেচিয়েল। স্পেচিয়েল কি হ'ব ছাৰ, মোৰ এটা আজব মানে কি কম আৰু সাংঘাতিক কথা জানিবলৈ মন গৈছে। কিবা কথা হেতু? মানে ছাৰ, হিমু মামা হৈছে আমাৰ অসমৰ মুখ্যমন্ত্ৰী। মুখ্যমন্ত্ৰী হিচাপে তেখেতৰ সকলোবিলাক কথা আমাৰ জনাই মানে এটা মন যায় দিয়কচোন জানিবলৈ। এবাৰ আকৌ তোৰ কি জানিবলৈ মন গ'ল? মানে ছাৰ, জানিবলৈ মন যোৱা বিষয়টো হৈছে আমাৰ বাৰু হিমু মামা এই মাদক দ্ৰব্য সেৱন কৰে নকৰে, মানে তামোল পাণ হ'লেও খাই নাখায় বাৰু। তামোল পাণ আৰু চিগাৰেটৰ কথা নকওঁ, কেপি চিগাৰেট নকওঁ, চোলা মোট বাৰু খাই নাখায় বাৰু। বিয়ে এতিয়া মই কেনেকে জানিম, কচোন কওক, কেনেকে জানিম তেখেতে খায় নেখায়? আমাৰ মতেতো খাব নালাগে, কিন্তু এইটো তেখেতৰ পাৰ্চনেল মেটাৰ, তেখেতে গম পাব দেই। মানে গাছ কথাটো এইটোৱে, মানে কিনো ক'ম, মানে জানিবলৈ মন যায় দিয়কচোন। অ'কে অ'কে ঠিক আছে দে, ক্লাছটো ইতিমধ্যে আমি সমাপ্তি মানে ঘটাইছোঁ, কিন্তু আৰম্ভণিতে তই যিটো গান গালি এতিয়া আকৌ গাব লাগিব, আকৌ গাব লাগিব, শুনি মোৰ বহুতে ভাল লাগে, যিহেতু দিছ ইজ মাই ফেভৰেট ছং। ফুল ফুলক হিৰদৰ